মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ কাৰণে প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন পেপাৰ ছ'চিয়েল ছায়েন্সৰ লৈ আহিছোঁ। এইখিনি হৈছে হোজাইৰ। প্ৰথমত কৈছে যে কাৰ কাৰ্যকালত বংগ বিভাজন কাৰ্য আঁচনিখন কাৰ্যকৰী কৰা হৈছিল, উত্তৰটো হ'ব লৰ্ড কাৰ্জন। দ্বিতীয়টো প্ৰশ্নত কৈছে যে কোনখন প্ৰদেশক ভাৰতীয় জাতীয়তাবাদৰ কেন্দ্ৰ হিচাপে গণ্য কৰা হৈছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বংগ। কৰিম কিম্বা মৰিম এই বিখ্যাত শ্লোগানটো কেতিয়া দিয়া হৈছিল, ইয়াৰ দিয়া হৈছিল ভাৰত ত্যাগ আন্দোলনৰ সময়ত অপশ্যন চি। চৰি চৰাৰ ঘটনা কেতিয়া সংঘটিত হৈছিল, ইয়াৰ হ'ব অপশ্যন এ 1922 চনত। কোন চনত ইংৰাজে অসমত দাস প্ৰথাৰ বিলুপ্তি ঘটাইছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1843 চনত। প্ৰশ্ন ছয়ত সুধিছে ব্ৰিটিছৰ বিৰুদ্ধে কৰা প্ৰথমটো কৃষক বিদ্ৰোহ আছিল, শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফুলগুৰি ধাবা। অসম এছ'চিয়েশ্যনৰ প্ৰথম সভাপতি কোন আছিল, শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি প্ৰভাত চন্দ্ৰ বৰুৱা। জোনাকীৰ প্ৰথম সম্পাদকগৰাকী আছিল চন্দ্ৰকুমাৰ আগৰৱাল অপশ্যন ডি। তাৰপিছত কৈছে তলৰ কোনটো অন্ধ্ৰপ্ৰদেশৰ ভাৰতীয় ধ্ৰুপদী নৃত্য, প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব অপশ্যন বি কুচিপুড়ি। পৰৱৰ্তী প্ৰশ্নত কৈছে ভাৰতীয় সভ্যতা আৰু সংস্কৃতিলৈ কুঁহিয়াৰৰ পৰা গুৰ তৈয়াৰ কৰা পদ্ধতিটো কাৰ অৱদান আছিল, শুদ্ধ উত্তৰ হ'ব অপশ্যন এ অষ্ট্ৰিক। তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ, প্ৰাকৃতিক গেছ। ইয়াৰ পিছত কৈছে যে IUCN সংস্থাটো কোন আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ অন্তৰ্গত, শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইউনেস্কো। এচিড বৰষুণ সাধাৰণতে সৃষ্টি হয়, শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ঔদ্যোগিক অঞ্চলত। পৰৱৰ্তী প্ৰশ্ন তলৰ কোনটো পৰিৱেশৰ স্থানীয় সমস্যা, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ভূমি প্ৰদূষণ। এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে পৃথক কৰিছে, শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইউৰাল পৰ্বতমালা। পৰৱৰ্তী প্ৰশ্ন অসমৰ আন্তঃৰাষ্ট্ৰীয় সীমাত থকা বিদেশী ৰাষ্ট্ৰ হৈছে বাংলাদেশ আৰু ভূটান। পৰৱৰ্তী প্ৰশ্ন এইসকলৰ ভিতৰত কোনজন খচৰা সমিতিৰ সদস্য নাছিল, শুদ্ধ উত্তৰটো হ'ব জৱাহৰলাল নেহৰু। 18 নম্বৰ প্ৰশ্নত কৈছে যে ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগটো হৈছে, শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি সাধাৰণ সভা। পৃথিৱীৰ আটাইতকৈ পুৰণি কেন্দ্ৰীয় বেংকটোৰ নাম হৈছে ৰিক্স বেংক অৱ ছুইডেন। পৰৱৰ্তী প্ৰশ্ন সুধিছে যে নীতি আয়োগৰ সভাপতি কোন, শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ভাৰতৰ প্ৰধানমন্ত্ৰী। ইয়াৰ পিছত কৈছে ৰবীন্দ্ৰনাথ ঠাকুৰে কিয় নাইট উপাধি ত্যাগ কৰিছিল, ইয়াৰ হ'ব জালিয়নাবাগৰ হত্যাকাণ্ড প্ৰতিবাদত। মণিৰাম দেৱৰৰ লগত পিয়লিপূৰ্বক ফাঁচি দিয়া হৈছিল। ইয়াণ্ডাবু সন্ধি হৈছিল 24 ফেব্ৰুৱাৰী 1926 চনত। প্ৰাচীন ভাৰতৰ এগৰাকী বৈজ্ঞানিকৰ নাম লিখিবলৈ কোৱা, ইয়াৰ উত্তৰ হ'ব আৰ্যভট্ট বুলি ক'ব পাৰা। হস্তিবিদ্যাৰ নাম গ্ৰন্থখন কোনে লিখিছিল, হুকুমাৰ বৰকাইত। কাক আধুনিক অৰ্থনৈতিক ভূগোলৰ পিতৃস্বৰূপ গণ্য কৰা হয়, ইয়াৰ হ'ব জৰ্জ চিছম। পৃথিৱীৰ সৰ্ববৃহৎ মৰুভূমি হৈছে ছাহাৰা মৰুভূমি। কোন পৰ্বতমালা মাউণ্ট এভাৰেষ্ট শৃংগটো আছে, ইয়াৰ হ'ব হিমালয় পৰ্বতমালা। অসমৰ কোনখন জিলাৰ জনসংখ্যা 2011 চনৰ লোকপিয়ল মতে আটাইতকৈ কম, ইয়াৰ হ'ব ডিমা হাছাও। আৰু অসমৰ ৰাজ্যিক ভাষা হ'ল অসমীয়া। ইয়াৰ পিছত কৈছে উত্তৰ পূব ভাৰতৰ দুৱাৰমুখ বুলি কোনখন ৰাজ্যখন আছে, এয়া হ'ব অসম। জনসংখ্যাৰ ফালৰ পৰা অসমৰ কোনটো জনজাতি সৰ্ববৃহৎ, এয়া হ'ব বড়ো। যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি আমেৰিকা যুক্তৰাষ্ট্ৰক কোৱা হয়। ৰাষ্ট্ৰসংঘৰ প্ৰধান হস্তিপ্ৰধানজনক কেনেদৰে নিযুক্ত কৰা হয়, নিৰাপত্তা পৰিষদে নিযুক্ত কৰে। আৰু ফিফাৰ সদস্য কাৰ্যকাল কত অৱস্থিত, ইয়াৰ হ'ব সঠিক উত্তৰ হ'ব জুৰিক। ইয়াৰ পিছত কৈছে CTBT-ৰ ফুল ফৰ্ম কি, ইয়াৰ হ'ব কি কম্প্ৰিহেনচিভ টেষ্ট বেন ট্ৰিটি। ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ইয়াৰ হ'ব নিউয়ৰ্কত। মুদ্ৰাৰ সৃষ্টি কৰা এটা অসুবিধা হ'ল যে কলা মুদ্ৰা সৃষ্টি হৈছে, যে মুদ্ৰাৰ কোনটো বৈশিষ্ট্য সবাতকৈ গুৰুত্বপূৰ্ণ, ইয়াৰ হ'ব যে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব। ভাৰতৰ কেন্দ্ৰীয় বেংকটোৰ নাম হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংক। মুদ্ৰাৰ তাৰল্য গুণ কি বুলি সুধিছে, ইয়াৰ উত্তৰত ক'ব পাৰা যে যিকোনো মুদ্ৰা সমমূল্যৰ সামগ্ৰী তৎক্ষণাত আৰু প্ৰত্যক্ষভাৱে ৰূপান্তৰিত হ'ব পাৰিব লাগিব, ইয়াই হৈছে মুদ্ৰাৰ তাৰল্য গুণ। পৰৱৰ্তী প্ৰশ্ন সুধিছে যে উদাৰীকৰণ কি, ইয়াৰ হ'ব যে দেশৰ আৰ্থিক ব্যৱস্থাৰ ওপৰত ৰাষ্ট্ৰৰ যি নিয়ন্ত্ৰণ সেয়া শিথিল কৰা হৈছে উদাৰীকৰণ। ইয়াৰ পিছত কৈছে মানৱ উন্নয়নৰ যিকোনো এটা সূচক লিখা, ইয়াৰ হ'ব লিংগ বৈষম্য সূচক। ইয়াৰ পিছত কৈছে নীতি আয়োগৰ উপাধ্যক্ষ কোনে নিযুক্তি দিয়ে, ইয়াৰ হ'ব প্ৰধানমন্ত্ৰী। তাৰপিছত কৈছে ভাৰতবৰ্ষৰ পঞ্চবাৰ্ষিক পৰিকল্পনাৰ যিকোনো এটা লক্ষ্য উল্লেখ কৰা, ইয়াৰ হ'ব দৰিদ্ৰতা নিৰ্মূলকৰণ। ইয়াৰ পিছত কৈছে যে ভাৰতীয় সংস্কৃতিৰ ঐক্যৰ মাজত একতা সৃষ্টিকাৰী তিনিটা কাৰকৰ নাম লিখা, ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ তিনিটা বৈশিষ্ট্য আলোচনা কৰা, বংগভংগ বিৰোধী আন্দোলনটো কিয় স্বদেশী আন্দোলন বুলি গণ্য কৰা হৈছিল আলোচনা কৰা, অথবা স্বদেশী আন্দোলনৰ সময়ত জাতীয় শিল্প উদ্যোগৰ কেনেদৰে বিকাশ ঘটিছিল আলোচনা কৰা। ইয়াৰ পিছত কৈছে যে 1920-22 চনত গান্ধীজীয়ে কিয় অসহযোগ আন্দোলন আৰম্ভ কৰিছিল, ইয়াৰ কাৰ্যসূচী কি আছিল, অসমত 1857-58 চনৰ বিদ্ৰোহৰ মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা, অথবা কি কি কাৰণত অসমত 1857-58 চনৰ বিদ্ৰোহ ব্যৰ্থ হৈছিল আলোচনা কৰা।
ইয়াৰ পিছৰ প্ৰশ্নত কৈছে যে সম্পদ সংৰক্ষণ বুলিলে কি বুজায়, ইয়াৰ প্ৰয়োজনীয়তা কি, পৰিৱেশ পৰিৱৰ্তনৰ কাৰণ প্ৰধান কাৰক বল উল্লেখ কৰা, অসমৰ ঔদ্যোগিক বিকাশ এতিয়াও কিয় মন্থৰ হৈ আছে তাৰ চাৰিটা কাৰণ লিখা, অসমত ভাৰত ত্যাগ আন্দোলনৰ কাৰ্যাৱলী আৰু প্ৰভাৱ সম্পৰ্কে এটা খতিয়ান দাঙি ধৰা, আৰু মহাৰক্ষীয় বিস্থাপন সূত্ৰ অনুসৰি পৃথিৱীৰ অৱস্থা আদিটি কেনে আছিল, অথবা পৃথিৱীৰ মুঠ জনসংখ্যাৰ প্ৰায় 90% উত্তৰ গোলাৰ্ধত থোপ খাই আছে কিয়। আৰু লাষ্টৰ প্ৰশ্ন কৈছে অসমলৈ প্ৰাচীন কালৰ পৰা বৰ্তমান হোৱা জনপ্ৰবজনৰ সূত্ৰবোৰ একাধিক্ৰমে উল্লেখ কৰা। ছাত্ৰ ছাত্ৰীসকল, এয়া আছিল আজিৰ আমাৰ এই ভিডিঅ'। ভিডিঅ'টো কেনে পাইছে কমেণ্টৰ মাধ্যমত জনাবলৈ নপাহৰিব।